নমস্কাৰ, এটা নতুন ভিডিওতে মই হেমন্তই আপোনালোকক স্বাগতম জনাইছোঁ। লগতে দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি মহাষ্টমী, মই বৰ্তমান গোলাঘাট জিলা বৰপথাৰ নগৰৰ এখন পূজা মণ্ডপত উপস্থিত আছোঁ। মই সমগ্ৰ পৰিৱেশ দেখুৱাম। গোলাঘাট জিলা বৰপথাৰ নগৰত মুঠ 8খন পূজা মণ্ডপ এইবাৰ আছে, পূজাস্থলী 8খন আছে। মই 8খন পূজাস্থলীলৈকে আপোনালোকক লৈ যাম। সমগ্ৰ পূজাস্থলীৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। লগতে বাহিৰত থকা যিবিলাক বিপণী, সেই বিপণীবিলাকো মই আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া বৰপথা ৰেলৱে কলনীত আয়োজন কৰা পূজাস্থলী। মণ্ডপটো খুব সুন্দৰকৈ সজাই পৰাই তুলিছে। আহক ভিতৰলৈ সোমাই যাওঁ। এয়া বৰপথাৰ পৰা গেলাবিললৈ যোৱাৰ পথত আয়োজন কৰা পূজাস্থলী। সমন্বয়ৰ পূজাস্থলী বুলি কোৱা হৈছে, যিহেতুকে ইয়াতে বিভিন্ন জাতি জনগোষ্ঠী লগ লাগি পূজাভাগ আয়োজন কৰিছে। আহক ভিতৰলৈ সোমাই যাওঁ আৰু ভিতৰৰ পৰিৱেশ এবাৰ চাওঁ। কলেজৰ কাষতে অৱস্থিত পূজাস্থলী। বৰষুণ দি আছে। এইবাৰ মই আপোনালোকক চিৰামিলৰ কাষতে অৱস্থিত এভাগ পূজাস্থলী আপোনালোকক দেখুৱাম। মই মোৰ পিছফালে আছে পূজাস্থলীভাগ, মই আপোনালোকক এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ। এইবাৰ আপোনালোকক বৰপথাৰৰ প্ৰণৱ বিদ্যাপীঠত আয়োজন কৰা পূজাস্থলীলৈ লৈ যাব বিচাৰিছোঁ। এয়াই হ'ল বৰপথাৰৰ প্ৰণৱ বিদ্যাপীঠত আয়োজন কৰা পূজাস্থলী। আহক ওচৰৰ পৰা দেৱী মা দৰ্শন কৰোঁ। এয়া বৰপথাৰৰ জ্যোতিবন ৰঙমঞ্চৰ কাষতে আয়োজন কৰা পূজাস্থলী। এই ঠাইত বহু বছৰ ধৰি পূজা আয়োজন কৰি আহিছে। বতৰ যথেষ্ট বেয়া, এজাক বৰষুণো দি গ'ল। প্ৰতিকূল বতৰকো নেওচি ৰাইজ পূজা চাবলৈ ওলাইছে। এটা খুব সুন্দৰ পৰিৱেশ ইয়াতে দেখিবলৈ পোৱা গৈছে। এয়া বৰপথাৰ নগৰৰ মাজমজিয়াত অৱস্থিত বৰপথাৰ বাৰোৱাৰী পূজা মণ্ডপ। এই ঠাইত ইতিমধ্যে 100টা বছৰ পূজা আয়োজন কৰা সম্পূৰ্ণ হৈ গৈছে। খুব সুন্দৰ এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে। বিভিন্ন লোক আহি দেৱী মাক দৰ্শন কৰিছে, চাকি বন্তি জ্বলাইছে। মই আপোনালোকক ভিতৰৰ পৰিৱেশ এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ, লগতে দেৱী মাকো আপোনালোকৰ আগত দৰ্শন কৰাব বিচাৰিছোঁ।
এইবাৰ আপোনালোকক বৰপথাৰ বাৰোৱাৰী পূজা মণ্ডপৰ বাহিৰৰ পৰিৱেশ এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ। এয়া বৰপথাৰ কালীবাৰীস্থিত পূজা মণ্ডপ। মণ্ডপভাগী খুব সুন্দৰকৈ সজাই পৰাই তুলিছে, সমান্তৰালকৈ বাহিৰতো এটা খুব সুন্দৰ পৰিৱেশ সৃষ্টি কৰিছে। এয়া চাওক অশোকস্তম্ভ। অশোকস্তম্ভৰ ঠিক কাষতেই ভাৰত মাতাৰ ফটো ইয়াতে ৰাখিছে। তাৰ পাছতে দেখিবলৈ পোৱা গৈছে বক্সাৰ লাভলীনা বৰগোহাঁই, আৰু লাভলীনা বৰগোহাঁই কাষতে এয়া নয়নমণি শইকীয়া, সকলোৱে চিনি পায়, ইয়াতে খুব সুন্দৰকৈ উপস্থাপন কৰিছে। এয়া পূজা মণ্ডপৰ বাহিৰৰ পৰিৱেশ। বিভিন্ন প্ৰান্তৰ পৰা লোক আহি ইয়াতে সমবেত হৈছেহি, আৰু সমবেত হোৱাৰ মূল কাৰণ কেইবাটাও আছে। ইয়াতে আয়োজক সমিতিয়ে সাংস্কৃতিক কাৰ্যসূচীও ৰাখিছে, লগতে সমান্তৰালকৈ দেৱীমাক দৰ্শন কৰিবলৈও আহিছে। মই সমগ্ৰ পৰিৱেশ আপোনালোকক এই মুহূৰ্তত এবাৰ দেখুৱাই ল'ব বিচাৰিছোঁ। সদৈশত পুনৰবাৰ আপোনালোক সকলোকে শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। পুনৰ এটা নতুন ভিডিঅ'তে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই হেমন্তই আজিলৈ আপোনালোকৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ। শুভৰাত্ৰি।